তার ডিউটাক সিআই ঠকালে কি তার তার সংখ্যাখন ভাঙিব নোৱাৰে এতিয়াতো মই তার ডিউটাক নহয় মোৰ তোমাৰ ওপৰত বহুত খং উঠি আছে কিন্তু আফটাৰ অল মই ভাৰতীয় নাৰী কাৰোবাক যেতিয়া মনত স্থান দিওঁ ইমান সোনকালে পাহৰিব নোৱাৰো মই জানিছিলো তুমি অতি সোনকালে উভতি আহিবা তুমি মোক এটা শর্ত দিছিলা মনত আছেনে শর্ত পিতা পুত্র আজিৰ খণ্ডটি উপভোগ কৰক নিশা ৮ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত